বাইক গাড়ী আপোনালোকে সকলোৱে চলায়, কেতিয়াবা আপোনালোকক ট্ৰেফিক পুলিচে চালান কাটাইছেনে বা আপোনালোকে কেতিয়াবা ভৰিছেনে চালান? বৰ্তমান নতুন ৰুল অহাৰ পাছত যদি আপুনি এখন চালান ভৰিব লগা হয় তেনেহ'লে আপোনাৰ যিটো এটা কিডনী হয়তো নাইকিয়া হৈ যাব। বাৰু ফটো আমি নহয়, এতিয়া অলপ ছিৰিয়াছ হৈ যাওক, একদম পুৰা ছিৰিয়াছ হৈ যাওক। কাৰণ আপোনাৰ যিখন লাইচেঞ্চ বা আপোনাৰ যিখন ৰেজিষ্ট্ৰেশ্যন বা গাড়ীৰ যিবোৰ কাগজ পাতি হয় সেই কাগজ পাতিবোৰ যদি আপোনাৰ হাতত নাথাকেও তথাপিও যিজন পুলিচ অফিচাৰ বা যিজন ট্ৰেফিক ইনচাৰ্জ হ'ব তেওঁ আপোনাৰ পৰা চালান কাটিব নোৱাৰে। 139 নম্বৰ আইন অনুসৰি ৰিচেণ্টলি এটা অৰ্ডাৰ ওলাইছে যিটো নেকি কেইদিনমান পুৰণাই হ'ল। আপোনালোকে সকলোৱে আপোনালোকৰ নিজা অধিকাৰটো জানি থোৱাটো খুবেই দৰকাৰ। গতিকে এই ভিডিঅ'টোত ভাবিলোঁ যে সেই যিটো অৰ্ডাৰ হয় সেই অৰ্ডাৰটোৰ বিষয়ে আপোনালোকক মই জনাই দিওঁ। অলৰেডি এটা ভিডিঅ' বনাইছোঁৱেই যিটো নেকি এটা আপোনালোকক ডিজিটেল ইলেক্ট্ৰনিকেলি কেনেকৈ আপোনালোকে আপোনালোকৰ ডকুমেণ্টছবোৰ দেখাব পাৰিব। সেই ভিডিঅ'টো যদি চাইছে তেনেহ'লে তাৰ লগত এই ভিডিঅ'টো বহুতেই জড়িত হৈ আছে। গতিকে এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাব। আপোনালোকে হয়তো সকলোৱে গমেই পাইছে যে বৰ্তমান নতুন যিখন পৰিবহণ ৰুল হয় সেই ৰুলখনৰ অধীনত যিমানবোৰ ফাইন আছে বা যিমানবোৰ জৰিমনা আছে তাৰ পৰিমাণ বহুতেই বেছি। আপোনালোকে বাতৰিত নিশ্চয় পাইছে যে বহুতো এনেকুৱা ডাঙৰ ডাঙৰ ফাইন কটা হৈছে বহুতো বাইক চালকৰ পৰা, বহুতো গাড়ী চালকৰ পৰা। এতিয়া যিবোৰ চাওক সেইবোৰ আচলতে কটা হয় বাইকটো আপোনাৰ চালান যিখন হয় চালানখন কটা আৰু আপুনি সেই অনুযায়ী টকাটো জমা দিয়াৰ মাজত ডিফাৰেঞ্চ আছে। আপোনাৰ যিখন চালান আছে সেই চালানখন হয়তো বহুত টকাৰ কাটিব পাৰে কিন্তু ফাইনেলি গৈ আপোনাৰ যিখন আপুনি যিটো টকা জমা দিব লাগিব সেইটো কম টকাও হ'ব পাৰে, হয়তো সেইটো 100 টকাও হ'ব পাৰে। তাৰ বাবে বহুতো এনেকুৱা ৰুলছ আছে, ৰুলছ এণ্ড ৰেগুলেশ্যনছ আছে, সকলোবিলাক মই আপোনালোকক নক'লেও কেইটামান আপোনালোকক বহুতেই গুৰুত্বপূৰ্ণ ৰুল এই ভিডিঅ'টোত ক'ম। অৰ্থাৎ 139 নম্বৰ যিখন আইন হয় যিটো নেকি এটা অৰ্ডাৰ ওলাইছিলে সেই অৰ্ডাৰটোৰ ওপৰত ভিত্তি কৰি আপোনালোকক মেইন 3টা পইণ্ট ক'ম। সেই 3টা পইণ্ট আপোনালোকে যদি জানি লয় আপোনালোকৰ নিজা অধিকাৰটো আপোনালোকে যদি আজি জানি থৈ দিয়ে তেনেহ'লে ভৱিষ্যতে আপোনালোকৰ প্ৰয়োজন হ'ব। প্ৰথম কথাটো হৈছে চাওক ইয়াতে যিটো অৰ্ডাৰ আছে সেই অৰ্ডাৰটো আপোনালোকেও ডাউনলোড কৰি ল'ব পাৰিব। মই আপোনালোকক তলত যিটো ডেছক্ৰিপশ্যন আছে ডেছক্ৰিপশ্যনত এটা লিংক দি দিম। সেই লিংকটোৰ পৰা আপোনালোকে ইয়াতে যিখন PDF দেখিছে যিটো নেকি মই আপোনালোকক ইয়াতে ডিছপ্লে কৰি আছোঁ সেই ডিছপ্লে PDFটো আপোনালোকে দেখা পাৰিব যিটো নেকি 17 ডিচেম্বৰ 2018 চনতেই এই যিটো আইন হয় বা যিটো অৰ্ডাৰ হয় এই অৰ্ডাৰটো ওলাইছে। তাৰে ভিতৰত প্ৰথম যিটো দফা দিছে সেইটো আমাৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ যিটো নেকি ইলেক্ট্ৰনিক ফৰ্মৰ কথা কৈছে। যদি আপোনাৰ যিখন ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, ফিটনেছ নাইবা আপোনাৰ পাৰ্মিট নাইবা আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ নাইবা যদি আপোনাৰ পলিউশ্যন চাৰ্টিফিকেট যদি আপুনি লগত যদি লৈ নাযায় তেনেহ'লে আপোনাৰ যিখন ডকুমেণ্টছ আছে বা যিমানবোৰ ডকুমেণ্টছ আছে যিজন পুলিচ অফিচাৰে আপোনাক বিচাৰিব তেওঁ লগে লগে চালানখন কাটি দিব নোৱাৰে। কাৰণ আপোনাৰ ডকুমেণ্টছখিনি আছে, তেওঁৰ লগত আপোনালোকে সদায় ভালকৈ কথা পাতিব। কাৰণ চাওক যিবোৰ পুলিচ অফিচাৰ হয় তেওঁলোকে গোটেই দিনটো যেতিয়া কামত লাগি থাকে, তেওঁলোকে এই ৰ'দত যেতিয়া কামত কৰি থাকিব তেওঁলোকৰ ব্ৰেইনবোৰ অলপ তুংগত উঠিয়ে থাকে। গতিকে মই সেইটো কথা নকওঁ, তেওঁলোকে যথেষ্ট কষ্ট কৰে, সেইবাবে আপোনালোকে তেওঁৰ লগত ভালকৈ কথা পাতিব। কথা পাতি ক'ব যে মোৰ ডকুমেণ্টছখিনি আছেই, মই কেৱল আপোনাৰ বৰ্তমান লগত লৈ অহা নাই, গতিকে আপোনাক যিখিনি ডকুমেণ্টছ আছে সেই ডকুমেণ্টছখিনি মই দেখাই দিম। গতিকে আপোনাৰ হাতত সময় থাকিব 15 দিনৰ, গতিকে সেই 15 দিনৰ ভিতৰত আপুনি তেওঁক ডকুমেণ্টছখিনি দেখাব পাৰে। নাইবা অলৰেডি এটা ভিডিঅ' বনাইছোঁ যিটো নেকি ডিজিলকাৰ নাইবা পৰিবহণ যিটো এপ হয় সেই এপ দুটাৰ যোগেদি আপুনি লিগেলি তেওঁলোকক আপোনাৰ যি মোবাইলতে আপুনি দেখাব পাৰিব। পৰিবহণ নাইবা আপোনালোকে ডিজিলকাৰ এপটোৰ বিষয়ে হয়তো আপোনালোকে নাজানিব পাৰে বা হয়তো যদি জানে তেনেহ'লে আপোনালোকে ইউজ কৰিব, ডিজিলকাৰ কেনেকৈ ইউজ কৰিব তাৰ বিষয়ে মই ইয়াতে এটা ভিডিঅ' বনাইছোঁ যিটো নেকি আপোনালোকে ইয়াতে আই বটনটোত ক্লিক কৰি দিয়াৰ লগে আপোনালোকে সেই ভিডিঅ'টো চাই আপোনালোকে জানিব পাৰিব কেনেকৈ আপোনালোকে ডিজিলকাৰ এপটো ব্যৱহাৰ কৰি আপোনাৰ ডকুমেণ্টছখিনি যেতিয়া আপোনাক ট্ৰেফিক পুলিচ ইনচাৰ্জে যেতিয়া আপোনাক বিচাৰিব ডকুমেণ্টছখিনি তেতিয়া আপুনি দেখাব পাৰিব। আৰু লগতে আপোনাৰ ডকুমেণ্টছখিনিৰ বাবে যিহেতুকে আপোনালোকৰ হাতত 15 দিনৰ সময় থাকিব, গতিকে আপুনি সেই 15 দিনৰ ভিতৰত আপুনি ছেল্ফ এটেষ্ট কৰি তেওঁলৈ আপুনি পষ্টটো পঠাব পাৰে বা আপুনি তেওঁক দেখাবও পাৰে। আৰু নাইবা চাওক আপোনাৰ যদি এখন চালান কাটিছে, আপুনি যদি ভাবে যে সেই চালানখনৰ বাবে আপুনি সেই টকাটো ভৰিব নালাগে, আপোনাৰ হাতত উচিত ডকুমেণ্টছ আছে বা উচিত তথ্য আছে, আপুনি তেনেকুৱা ধৰণৰ কোনো ভুল কৰা নাই, কেৱল মাত্ৰ আপোনালোকে মন কৰিব যে যিবোৰ নেকি আমি সাধাৰণতে ভুল কৰোঁ, যেনে ধৰক হেলমেট নিপিন্ধো, ছিট বেল্ট নলগাওঁ, নাইবা যদি আমি বিভিন্ন ধৰণৰ ট্ৰেফিক যিবোৰ আইন হয় সেইবোৰ যদি আমি উলংঘন কৰোঁ তেনেহ'লে সেইবোৰৰ পৰা আপোনাক কোনেও বচাব নোৱাৰে। গতিকে আপোনালোকে সেইবোৰ উলংঘন নকৰিব। গতিকে আপুনি চাব যে কিমান পাৰি আপোনালোকে যিবোৰ নেকি ট্ৰেফিক আইন মানি চলিবলৈ, তাৰ পাছত
আপোনাৰ যদি কিবা ডকুমেণ্টছৰ যদি ক্ষেত্ৰত যদি কিবা যদি অসুবিধা হয় তেনেহ'লে এই দুটা এপে আপোনাক সহায় কৰিব। আৰু যদি সেই যিজন ট্ৰেফিক ইনচাৰ্জ আছে তেওঁ নিশ্চয় গমেই পাব, কাৰণ এই যিটো অৰ্ডাৰ হয় সকলোৰে বাবে অলৰেডি দিয়া হৈছে আৰু লগতে কেইদিনমানৰ আগতে টুইটাৰটো পোষ্ট কৰিছে গভমেণ্টৰ ফালৰ পৰা, যাৰ ফলত নেকি সকলোৱে এই অৰ্ডাৰটোৰ বিষয়ে গম পাইছে। আৰু যিহেতুকে এই ভিডিঅ'বিলাক যেতিয়া আপোনালোকে সকলোকে যেতিয়া শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰাৰ লগে লগে সকলোৱে এনেকুৱা ধৰণৰ কথাবোৰৰ বিষয়ে গম পাব। আৰু আপোনাক মই অলৰেডি PDF লিংকটো দিলোঁ, সেই PDF লিংকটো আপোনালোকে তেওঁক দেখাব পাৰে, তাৰ ওপৰত ভিত্তি কৰি আপোনাৰ ক'ব পাৰে যে যিহেতুকে আপোনাৰ ডকুমেণ্টছখিনি সকলোবোৰ আছে গতিকে আপুনি ডকুমেণ্টছখিনি তেওঁক বেলেগ এদিন বা বেলেগ আপুনি 15 দিনৰ ভিতৰত দেখাব, নাইবা আপোনাৰ যিটো এপ আছে সেই এপটোতে আপুনি দেখাই দিব পাৰে। ইয়াতে অৰ্ডাৰটোত বহুতো কথা আছে গতিকে গোটেইখিনি কথা নকৈ কেৱল মাত্ৰ থুলমূল যিখিনি আপোনালোকৰ প্ৰয়োজনীয় বুলি মই ভাবিছোঁ সেই কথাখিনি আপোনালোকক মই জনাই দিলোঁ। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও গম পায় তেওঁলোকৰ হাতত যদি কেতিয়াবা ডকুমেণ্টছখিনি নাথাকে তেওঁলোকে কি কৰিব লাগিব তাৰ বিষয়ে। অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম। ধন্যবাদ, জয় অসম।